প্ৰথমতে সকলোকে নমস্কাৰ জনাইছোঁ আৰু এটি বিশেষ বিষয় আজি উপস্থিত আছোঁ গোলাঘাট জিলা আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ আমাৰ মূল কাৰ্যালয় জিলা কাৰ্যালয় আৰু ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশ মহিলা মৰ্চাৰ আমাৰ তৃতীয়খন কাৰ্যনিৰ্বাহক সভা এবাৰ গোলাঘাট জিলাত অনুষ্ঠিত হ'ব ইয়াৰ আগতে পূৰ্বে আমাৰ প্ৰথমখন জিলা কাৰ্যনিৰ্বাহক সভা শোণিতপুৰ জিলাত অনুষ্ঠিত হৈছিল আৰু তাৰ পিছৰ এখন দ্বিতীয়খন অনুষ্ঠিত হৈছিল বঙাইগাঁও আৰু এবাৰ আমি গোলাঘাট ঐতিহ্যমণ্ডিত এই ভূমিত আমি অনুষ্ঠিত কৰিবলৈ লৈছোঁ আৰু প্ৰথমখনৰ আমি এটা বিষয় ৰাইজৰ মাজলৈ লৈ যাব বিচাৰিছিলোঁ বিশেষকৈ মহিলা সমাজখনৰ মাজলৈ যে মহিলাসকলে কেৱল সংৰক্ষণৰ ওপৰত আশা কৰি নাথাকি বা ভিত্তি কৰি নাথাকি যোগ্যতা আৰু দক্ষতাৰ ভিত্তিত স্থানসমূহ পাব লাগে আৰু সেইমতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰদেৱে উপস্থিত থাকি সেই বিষয়টোকে সুন্দৰভাৱে সমৰ্থন কৰি সকলোকে উৎসাহিত কৰিছিল আৰু আমি দ্বিতীয়খন কাৰ্যনিৰ্বাহক সভাত বঙাইগাঁৱত এটা বিষয় আমি লৈ যাবলৈ যত্ন কৰিছিলোঁ এটা সজাগতা যে মহিলাসকল যাতে কেৱল সন্তান জন্ম দিয়া যন্ত্ৰ হৈ নাথাকি নিজে এটা নিজৰ পৰিচয় দাঙি ধৰি তেখেতসকলে যাতে নিজেই সিদ্ধান্ত লয় নিজৰ ভৱিষ্যতটো নিজেই নিৰ্মাণ কৰে এটা সুপৰিকল্পিত জীৱনৰ আধাৰত যাতে সমাজখন বা ৰাষ্ট্ৰখন নিৰ্মাণ কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব পাৰে তেনেকুৱা ধৰণৰ বাৰ্তা আমি লৈ যোৱাৰ প্ৰেৰণ কৰিছিলোঁ চেষ্টা কৰিছিলোঁ আৰু এইবাৰ গোলাঘাট জিলাত যিহেতু আমি সকলোৱে জানো যে এই গোলাঘাট জিলাৰেই আমাৰ দুগৰাকীকৈ আমাৰ খেলুৱৈ আমি সকলোৱে জানো লাভলীনা বুঢ়াগোহাঁই আৰু আমাৰ নয়নমণি শইকীয়া এই গোলাঘাট জিলাতেই তেখেতৰ জন্ম হৈছিল আৰু আমাৰ সৰ্বভাৰতীয় পৰ্যায়তে হওক খুব সুন্দৰ সুনাম কঢ়িয়াই আনিব সক্ষম হৈছে গতিকে আমি এই ভূমিত থাকি এটা বিষয় আমি এইবাৰ ৰাইজৰ মাজত লৈ যোৱাৰ কাৰণে প্ৰয়াস কৰিম বিতংভাৱে আপোনালোকক জনাম আমি পিছত আমাৰ ডেটটো তাৰিখটো হৈছে 24 আৰু 25 তাৰিখে মূল সভাখন আমাৰ হ'ব আমি 24 তাৰিখে আমি ভাবিছোঁ যে এইবাৰ আমি যিসকল মহিলা খেতিয়ক আছে বহুত এনেকুৱা মহিলা খেতিয়ক আছে যিসকলে তেওঁলোকে খেতি কৰি পেলাই স্বাৱলম্বিতাৰো পথ নিজে মুকলাইছে আৰু লগতে সমাজৰ কাৰণে এটা আদৰ্শ হিচাপে নিজকে প্ৰতিষ্ঠা লাভ কৰিছে গতিকে কেইবাগৰাকীও আমি অসমৰ যিসকল মহিলা খেতিয়কে ৰাষ্ট্ৰীয় পৰ্যায়তে হওক বা ৰাজ্যিক পৰ্যায়তে হওক বা জিলা পৰ্যায়তে হওক বা নিজৰ অঞ্চলত ভাল খেতি কৰি স্বাৱলম্বী হৈছে খেতিয়কসকলৰ মাজত এটা অন্তৰংগ আলাপৰ আমি ব্যৱস্থা গ্ৰহণ কৰিম 24 তাৰিখে আশা ৰাখিছোঁ ইয়াৰ জৰিয়তে আমাৰ মহিলা যিসকল খেতিয়কসকলে তেখেতসকলে যথেষ্ট উৎসাহিত হ'ব আৰু মহিলা খেতিয়কসকল হিচাপে কি ধৰণৰ সমস্যা আহিব পাৰে বা কি ধৰণৰ সমস্যাৰ সন্মুখীন হয় আমি চেষ্টা কৰিম যাতে আমাৰ কৃষি বিশ্ববিদ্যালয়ৰ পৰা কোনোবা এগৰাকী ভাল এনেকুৱা ব্যক্তি থাকিব যিগৰাকী ব্যক্তি হয়তো অভিজ্ঞ ব্যক্তিগৰাকী হয়তো সেই ক্ষেত্ৰত আৰু হয়তো কিছু দিহা পৰামৰ্শ দিয়াৰ লগতে যিহেতু চৰকাৰৰো আমাৰ যিহেতু চৰকাৰ চলি আছে গতিকে কেনেধৰণে মহিলা খেতিয়কসকল লাভান্বিত হ'ব পাৰে এই ক্ষেত্ৰত এটা মুকলিমূৰীয়াকৈ এটা আমাৰ এটা অন্তৰংগ আলাপ কৰাৰ আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ গতিকে এইখিনি মূলত আৰু বিভিন্ন সময়ত আমাৰ ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশ মহিলা মৰ্চাই মহিলাসকলৰ স্বাৱলম্বিতাৰ ক্ষেত্ৰতেই হওক বা চৰকাৰৰ যিখিনি স্বাৱলম্বিতাৰ কাৰণে হওক বা সবলীকৰণৰ কাৰণে যিখিনি আঁচনি ইতিমধ্যে অসম চৰকাৰে দিছে বা ভাৰত চৰকাৰে দিছে সেই চৰকাৰসমূহৰ আধাৰত আমি এটা আকস্মিক বক্তৃতা প্ৰতিযোগিতা আমি পাতিম আৰু এইখিনি সজাগতাৰ কাৰণে মহিলা মৰ্চাই সদায় কাম কৰি আছে আৰু ভৱিষ্যতে কৰি থাকিব গতিকে গোলাঘাট জিলালৈ আমাৰ সকলো ভাৰতীয় জনতা পাৰ্টিৰ মহিলা আমাৰ প্ৰতিনিধিসকলক আদৰণি জনাব বিচাৰিছোঁ জ্ঞাত কৰিছোঁ আৰু লগতে সমগ্ৰ গোলাঘাটবাসী ৰাইজৰ পৰা আমি সহায় সহযোগিতা বিচাৰিছোঁ ধন্যবাদ।